মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ প্ৰায় 100 টকা কমিল সিলিন্ডাৰৰ মূল্য হয় বহকল প্ৰতিটো এলপিজি সিলিন্ডাৰত কমিল প্ৰায় 100 টকা বাণিজ্যিক সিলিন্ডাৰৰ দাম কমিল 19 কিলোগ্ৰামৰ প্ৰতিটো সিলিন্ডাৰৰ মূল্য হা পাইছে আজিৰ পৰা কাৰ্যকৰী কৰা হ'ব নতুন নিৰিখ দিল্লীত বাণিজ্যিক সিলিন্ডাৰৰ মূল্য 1680 টকা আনহাতে কলকাতাত বাণিজ্যিক সিলিন্ডাৰৰ মূল্য 1802 টকা অৱশ্য ঘৰুৱা ব্যৱহাৰযোগ্য ৰন্ধন গেছৰ দাম হ্ৰাস হোৱা নাই আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ইউটিউবৰ পৰা লাখ লাখ টকা উপাৰ্জন কৰে এজন কেন্দ্ৰীয় মন্ত্ৰীয়ে ইউটিউবৰ পৰা প্ৰতিমাহে 3 লাখ টকা উপাৰ্জন কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে 5,64,000 ইউটিউবত ছাবস্ক্ৰাইবাৰ আছে মন্ত্ৰীগৰাকীৰ সততাৰে উপাৰ্জন কৰাটো তেওঁৰ মন্ত্ৰ বুলি দাবী কৰিছে মন্ত্ৰীগৰাকীয়ে এই মন্ত্ৰীগৰাকীৰ নাম হ'ল নীতিন গাডকাৰী 2500তকৈও অধিক ভিডিঅ' শ্বেয়াৰ কৰিছে ইউটিউব চেনেলত তেওঁৰ চেনেলত 55 মিলিয়ন ভিউজ আছে নীতিন গাডকাৰীয়ে মন্তব্য কৰি কয় যদি কোনোৱে মই ৰাজনীতি জীৱনত 1 টকা ঘোচ লৈছোঁ বুলি দাবী জনাব পাৰে তেন্তে ৰাজনীতিৰ পৰা মই অৱসৰ ল'ম কিয়নো ৰাজনীতি ধন উপাৰ্জনৰ ব্যৱসায় নহয় ঈশ্বৰে মোক যি দিছে তাকে লৈ মই অতি সুখী আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ধেমাজিত চাঞ্চল্য ঘটনা সংঘটিত হৈছে গৰ্ভৱতী পত্নীক দাৰে ঘপিয়াই হত্যা কৰি শিক্ষক স্বামীয়ে কৰিলে আত্মহত্যা গাঁওখনৰ এজন ব্যক্তিয়ে অতি বৰ্বৰতাৰে নিজৰেই গৰ্ভৱতী পত্নীক দাৰে আক্ৰমণ কৰি হত্যা কৰাৰ লগতে পৰৱৰ্তী সময়ত নিজেও আত্মহত্যাৰ পথ বাছি লৈছে হত্যাকাৰী ব্যক্তিজন পেছাত এগৰাকী শিক্ষক বুলি জানিব পৰা গৈছে ঘটনা তথ্য মতে সোমবাৰে বিয়লি প্ৰায় 3 বজাত ৰিপঞ্জিত দা নামৰ এজন শিক্ষকগৰাকীয়ে নিজ পত্নী চুমি দাহক দাৰে গপিয়াই এই আক্ৰমণত চুমিয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজ গোট খায় আৰু ঘটনাটো দেখি সকলো চিঞৰি উঠে জানিব পৰা মতে নিহত চুমি দা নামৰ এই বোৱাৰীগৰাকী আছিল আত্মাসৰ অন্তঃসত্ত্বা হস্পিটেললৈ লৈ যোৱাৰ পথতে আহত চুমি দাহৰ মৃত্যু হয় আনহাতে পত্নীৰ মৃত্যুৰ খবৰ পোৱাৰ পাছতে ৰিপঞ্জিত দাহেও নিশা আত্মহত্যাৰ পথ বাছি লয় এই ঘটনাটোক লৈ সমগ্ৰ অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য বিশ্বনেপুৰী ঘটনাত আছিলোঁ ময়ো বজৰঙৰ গেদাৰ আছিলোঁ এতিয়াও আমাৰ ৰঙিয়াত বজৰং অতি সংগঠিত ৰূপত আছে আৰু আমি প্ৰতি বছৰে জন্মাষ্টমী পাতোঁ আৰু সেই জন্মাষ্টমীৰ সভাপতি মই নিজে হওঁ প্ৰভু কৃষ্ণ জন্মাষ্টমী ৰাষ্ট্ৰীয় বজৰং এতিয়া আমাৰ লগত নাই তেওঁলোক উন্নত শাখা গঠন হৈছে অল ইণ্ডিয়া লেভেল নামে ৰাষ্ট্ৰীয় প্ৰজন প্ৰশিক্ষণটো তেওঁলোকৰ হৈছে এতিয়া তেওঁলোক যিটো ছেপাৰেট সংগঠন তেওঁলোকৰ লোকবোৰ মই ক'বলগীয়া একো নাই চব মই ক'লোঁ কি সেই সংগঠনৰ ওপৰত মাত মতাৰ মোৰ অধিকাৰ নাই কাৰণ যিহেতু সেইটো সংগঠন আমাৰ আওতাত নাই আমাৰ বিচাৰ পৰিবাৰৰ লগত একেলগে নাই আমি ময়ো কৈছোঁ গতিকে এই ধৰণৰ প্ৰশিক্ষণত কি হয় মোতকৈ বেছি ভালকৈ কোনো নাজানে মইতো তাত আছোঁ 20 দিন ধৰি মই তাত স্বয়ংসেৱক হিচাপে প্ৰশিক্ষণ লৈছোঁ কিন্তু মোতকৈ বেছি ভালকৈ কোনো নাজানে গতিকে স্বয়ংসেৱক সংঘৰ মেইন কামটো হ'ল যে ব্যক্তি নিৰ্মাণ ব্যক্তি নিৰ্মাণৰ কাৰণে যি ধৰণৰ প্ৰচেষ্টাৰ প্ৰয়োজন সেই প্ৰচেষ্টা স্বয়ংসেৱক সংঘই এই ধৰণৰ প্ৰশিক্ষণৰ মাজেৰে দিয়ে আৰু যিসকলে নাজানে তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰশিক্ষণলৈ যাব লাগে আৰু গৈ এবাৰ প্ৰশিক্ষণ লৈ আহিব লাগে তেতিয়া অনুভৱ কৰিব আচলতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই কি ধৰণে ব্যক্তি নিৰ্মাণ কৰে আৰু এটা কথা স্পষ্ট যে ভাৰতবৰ্ষৰ যি ইতিহাস সেই ইতিহাস যদি আমি চাওঁ আমাৰ ইতিহাস অত্যন্ত গৌৰৱোজ্জ্বল আছিল এই গৌৰৱোজ্জ্বল ইতিহাস আমাৰ গৌৰৱোজ্জ্বল মঠ মন্দিৰসমূহ আমি সুৰক্ষিত কৰাৰ যিটো সুৰক্ষা ব্যৱস্থা সেই ব্যৱস্থাটো নথকাৰ কাৰণে কেতিয়াবা মোগলে কেতিয়াবা ব্ৰিটিছে কেতিয়াবা বিভিন্ন ধৰণৰ সোণ পাঠান এইবিলাকে আমাক আক্ৰমণ কৰি আমাক দমন কৰিছে প্ৰায় সংস্কৃতিৰ লগে লগে ধৰ্মৰ লগে লগে সুৰক্ষাৰ বিহু ৰাখিব লাগে সুৰক্ষাৰ বিহু চৰকাৰে ৰাখে সুৰক্ষাৰ বিহু জনসাধাৰণে ৰাখে আৰু সুৰক্ষা নিজৰ সুৰক্ষা ৰখাটো কোনো ভুল কথা নহয় আৰু নিজৰ সুৰক্ষাৰ কাৰণে কাম কৰাটো ভাৰতীয় সনাতন সংস্কৃতিয়ে শিকোৱা কথা
কারণ সনাতন সংস্কৃতিত এটা সময়ত এই ধরনের সুরক্ষা নথকার কারণে সোমনাথ মন্দির 17 বার আক্রমণ করব পারিছিল। এই ধরনের সুরক্ষা নথকার কারণে মোগল সকলে ব্রিটিশে হোক হুনে হোক পাঠানে হোক আমাক আক্রমণ করব পারিছিল। আমাক ইমান ইমান আমি মাত্র বেশি বিশ্বাস করেছিল যে আমি সুরক্ষার প্রয়োজনে নাছিল বলে ভাবিছিল। কিন্তু মই ভাবু যে আজির যে বাতাবরণ যত সনাতনী সংস্কৃতির মানুষ ভূপেন বরার দরে মানুষে শ্রীকৃষ্ণকে গালি পারিব পারে, শ্রীকৃষ্ণরে বেয়া কথা করবে, ইয়াত তো সুরক্ষা লাগবেই নয়। গতিকে সুরক্ষার কারণে সকল কাম প্রত্যেকজন হিন্দু মানুষে নিজের সুরক্ষার কারণে কাম করব লাগে এই কই থাকা হয়েছে। আর আগন্তুক দিনত এইটু আরো আমি এটা সময় লই 40 লাখ মানুষক যাতে আমি নতুনক হিতাধিকারীক যাতে এই চাউল দিব পারো, আর অকল চাউলে নয় লগত এখন 5 লাখ টকার স্বাস্থ্যজনিত যে হেলথ গ্যারান্টি কার্ড, অর্থাৎ আগতে অটলম্বিত অভিযান যেনেকা আসিল এতিয়া নতুনক এখন আয়ুষ্মান কার্ড, মুখ্যমন্ত্রী আয়ুষ্মান কার্ড এখন দিয়া হব, আর 5 লাখ টাকার স্বাস্থ্যর যিকোনো চিকিৎসা করার একটা সুবিধা এটা পাব। আর এইখানে কাম আমার প্রসেস চলেছে, কারণ কেউ এই যেহেতু অনলাইন জেনারেট করব লাগে, কারণ সেই জেনারেট করতে যেহেতু সময় লাগে তার কারণে আমি এটা বহুত আমি মানে বাইরের মানুষ আনি লগাইছো, বা প্রতি হিতাধিকারীর বিপরীতে আমি 20 টাকা খরচ করি নম্বর জড়ে কম্পিউটার জড়ে জেনারেট করব পারো, NSC জড়ে জেনারেট করব পারো, তার প্রচেষ্টা চলি আছে। মই ভাবি এইটো যে আগন্তুক দিনত 1-1.5 মাহৰ ভিতর এই 40 লাখ মানুষক আমি নতুনক রেশন কার্ড দিব পাৰি। এতিয়াতে অসুবিধা একো নাই, কারণ এতিয়া আমার যিমান আছে আমার 40 লাখ আছে, এতিয়াতে 30 লাখ মানুষের আবেদন আহিছে, যার কারণে মুখ্যমন্ত্রী ডাঙরে কইলে কি ঊর্ধ্বতন আয়ের ঊর্ধ্বতন সীমাটা পুনের বড়াই দিলে, বড়াই দিয়ে এটা 4 লাখ করলে, তারপরও যদি নাহে তেতিয়াহলে আমি করিম কি এই কথাও চিন্তা চর্চা করে আছো, যি সকল পেনশনার যার 4 লাখত করে তলত, অর্থাৎ 3rd গ্রেড 4th গ্রেড এলোকর যদি যদি কারোবার যদি 30 হাজার করে যদি পেনশনটা যদি কম থাকে নিশ্চিত ওপর তেলে 12 মাহত 3,60,000 টাকা হব। গতি তেনকা সকলকে আমি দিয়ার কারণে আগতে আমার একটত লিখে আছে পেনশনার সকলে নাপাব, যেহেতু সেই সময় লিখে আসে এইখানে যেহেতু 1 লাখ টাকার কথা আসলে, এটা যেহেতু আমার হেরিয়া আমি যেহেতু 4 লাখ করলো, গতি আমার যদি 40 লাখ যদি আমার ফিল আপ করব নো আমি পেনশনার সকল ভরাই পেলে হলো আমি 40 লাখ মানুষক দেওয়ার যে অঙ্গীকার মুখ্যমন্ত্রী ডাঙরে যে করেছে সেই অঙ্গীকার নিশ্চিত ওপর সেই প্রতিশ্রুতি পালন করব।